নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে হাউ টু আছামিজ ইউটিউব চেনেল। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম এগ্ৰিকালচাৰ ইঞ্চুৰেঞ্চ কোম্পানী অফ ইণ্ডিয়া লিমিটেডৰ পৰা এটা ৰিক্ৰুটমেণ্ট আহিছিল আৰু সেইটোত আপুনি অনলাইন এপ্লাই কেনেদৰে কৰিব ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোত জনোৱা হ'ব। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনে ধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবৰ বাবে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, এই ৰিক্ৰুটমেণ্টটোত এপ্লাই কৰিবলৈ আপোনাৰ কোৱালিফিকেশ্যন কি লাগিব তাৰ বাবে অফিচিয়েল নটিফিকেশ্যনটো মই ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ভালদৰে চাব পাৰে। বন্ধুসকল, ডিছক্ৰিপশ্যনত এটা লিংক দিম, সেই লিংকটোত গৈ আপোনালোকে ইটো পেজত আহিব পাৰে আৰু আপোনালোকে যদি ক্ৰোম ব্ৰাউজাৰত ব্যৱহাৰ কৰে মোবাইলত তেতিয়াহ'লে 3টা ডটত যাই ডেস্কটপ মোড কৰি ল'ব। বন্ধুসকল, ইয়াত দেখিব পাইছে আপোনাৰ ষ্টেটৰ নেমটো ইয়াত চিলেক্ট কৰিব দিছে। আপুনি ইয়াত ষ্টেটৰ নেমটো আপুনি ইয়াত চিলেক্ট কৰি দিব। দিয়া হোৱাৰ পাছত আপোনাৰ ইয়াত ফটোটো আপুনি চিলেক্ট কৰিব লাগিব। ফটোটো হ'ব লাগিব 20ৰ পৰা 50 কেবিৰ ভিতৰত আৰু ইয়াত দিয়া আছে আপোনাৰ নাম। আপোনাৰ নামটো ইয়াত লিখি দিব। নামটো লিখি দিয়া হোৱাৰ পাছত আপোনাৰ ফাদাৰ নেমটো দিব। তাৰপিছত আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰি দিব আৰু ইয়াত জেণ্ডাৰ দিয়া হোৱাৰ পাছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত চিলেক্ট কৰি দিব আৰু অট'মেটিক আপোনাৰ বৰ্তমান হিচাপত ইয়াত এজটো আপোনাৰ শ্ব' কৰিব। আপুনি কেটেগৰীটো ইয়াত চিলেক্ট কৰিব SC ST OBC জেনেৰেল যি হয়। কৰাৰ পাছত আপোনাৰ মেৰিড ষ্টেটাছ অৰ্থাৎ আপুনি বিয়া কৰিছে নে কৰা নাই সেইটো দি দিব। মেৰিড আনমেৰিড, মাইনৰিটিৰ পৰা হয় নাই, আপুনি যদি মাইনৰিটি হয় সংখ্যালঘু অৰ্থাৎ হ'লে য়েছ দিব, নহ'লে ন দিব। আপোনাৰ নিজা গাড়ী আছে নে নাই ইয়াত সুধিছে, আপুনি যদি আছে য়েছ দিব, নহ'লে ন দিব। লাইচেন্স যি আছে লাইচেন্স নাম্বাৰটো খুজিছে। ইয়াত আপোনাৰ এনৰলমেণ্ট ডিটেইলছ দিয়া আছে, এইখিনি আপুনি ইয়াত ভৰাই দিব। তাৰপিছত আপোনাৰ ইয়াত ডিটেইলছ অফ এক্সপিৰিয়েঞ্চ আপোনাৰ ক'ত আছিল তাত আপুনি ইয়াত গোটেই ডিটেইলছখিনি দি দিব। আপোনাৰ এক্সপিৰিয়েঞ্চ থকা আপোনাৰ গ্ৰেজুৱেশ্যনৰ ডিটেইলছখিনি ইয়াত দি দিব। কণ্টেক্ট ডিটেইলছখিনি দি দিব। এড্ৰেছটো দি দিব। ইয়াত লেংগুৱেজ আপুনি কোনটো লেংগুৱেজ পাৰে সেইটো দি দিব। বন্ধুসকল, নটিফিকেশ্যন মতে আপুনি লোকেল লেংগুৱেজ জানিব লাগিব, ইংলিছ আৰু হিন্দী জানিব লাগিব। সেইবাবে আপুনি ইয়াত আপোনাৰ লেংগুৱেজটো দি দিব। দি দিয়া হোৱাৰ পাছত ইয়াত আপোনাৰ যিবোৰ ডিটেইলছ খুজিছে সেইবোৰ আপুনি ইয়াত ভালদৰে ভৰাই দিব। আপুনি বেংকৰ ডিটেইলছখিনি ইয়াত ভৰাই দিব। ভৰাই দি অনলাইন পে'টো কৰিব। হোৱাৰ পাছত আপোনাৰ ইয়াতে টিক মাৰ্ক আছে, টিক মাৰ্কটো দি দিব আৰু আপোনাৰ পেজটো ইয়াত দি দিব। দি কিনে আপোনাৰ যিটো চিগনেচাৰটো ইয়াত আপলোড কৰিব লাগিব। চিগনেচাৰটো হ'ব লাগিব 10ৰ পৰা 20 কেবিৰ ভিতৰত আৰু ইয়াত যিটো কেপচা আছে কেপচাটো ইয়াত এণ্টাৰ কৰি আপুনি ছাবমিট কৰিব। ছাবমিট কৰাৰ পাছত এখন PDF আহিব আৰু সেইখন ডাউনলোড কৰি প্ৰিণ্ট কৰি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিঅ' আগলৈ চাই থাকিব বাবে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।